নমস্কাৰ সকলোকে স্বাগম জন জনাইছোঁ জব ইন আছৰ নতুন এটা জব ইনফৰ্মেশ্যনৰ ভিডিঅ'লৈ নমনিকল পুনৰ দুটা বিভাগৰ ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে যদি আপোনালোকৰ অৰ্হতামিল এই পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব ভিডিঅ'টো শেষলৈকে চাব সকলোখিনি তথ্য মই আপোনালোকক জনাই দিম কিন্তু তাৰ আগতে যদি ভিডিঅ'টো লাইক এটা কৰা নাই ভিডিঅ'টো লাইক এটা দিব আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আজিৰ প্ৰথমটো ভেকেঞ্চি আছিল ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আছামৰ ফালৰ পৰা ইয়াতে ফ'ৰ্টি নাইনটা চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ আৰু এলাইড কেডাৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে আৰু এই পদকেইটাৰ কাৰণে ওঠৰ জানুৱাৰী তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব অনলাইন যোগেৰে আবেদন কৰিব লাগিব গতিকে যদি আপোনালোকৰ অৰ্হতাখিনি মিলে আৰু ইণ্টাৰেষ্টেড হয় আবেদনটো কৰি ল'ব সোনকালে ঊনপঞ্চাছটা পদৰ ভিতৰত আনৰিজাৰ্ভ হৈ আছে বিছটা অ' বি চি এম অ' বি চিৰ কাৰণে আছে পোন্ধৰটা এছ চিৰ কাৰণে চাৰিটা এছ টি প্লেইনছৰ কাৰণে ছটা আৰু এছ টি হিলছৰ কাৰণে চাৰিটা পদ আছে পে' স্কেলৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে বাইছ হাজাৰ টকাৰ পৰা সাতান্নব্বৈ হাজাৰ টকালৈকে লাভ কৰিব আৰু গেটপে' ন হাজাৰ সাতশ টকাকৈ পাব বয়সৰ সময়সীমাৰ ক্ষেত্ৰত মিনিমাম একৈছ বছৰ হ'লে আবেদন কৰিব পাৰিব আৰু মেক্সিমিমাম আঠত্ৰিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব যিসকল জেনেৰেল কেটেগৰীৰ কেণ্ডিডেট তাৰ বাহিৰে এইজ ৰিলেক্সেচনৰ সুবিধাখিনি থাকিব এছ টি এছ চি কেটেগৰীৰ কাৰণে পাঁচ বছৰ পাঁচ বছৰকৈ পাব অ' বি চি এম অ' বি চিৰ হ'লে তিনি বছৰকৈ পাব আৰু পি ডব্লিউ বি ডি কেটেগৰী হ'লে দহ বছৰকৈ এইজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব আবেদন কৰিবলৈ ইণ্ডিয়ান চিটিজেন হ'ব লাগিব লগতে পাৰমানেণ্ট ৰেচিডেণ্ট অফ আছাম হ'ব লাগিব আৰু আপোনালোকৰ এখন পি আৰ চি থাকিব লাগিব এডুকেশ্যনেল পাৰপ'জৰ কাৰণে লোৱা লগতে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যনখন থাকিলেও হৈ যাব যদি আপোনালোকৰ পি আৰ চি নাথাকে ইডুকেশ্যনেল কোৱালিফিকেশ্যন এই পদকেইটাৰ কাৰণে গ্ৰেজুৱেশ্যন বিচাৰিছে আৰ্টছ ছাইন্স কমাৰ্চ যিকোনো এটা ষ্ট্ৰীমৰ পৰা কিন্তু আপোনালোকৰ ফিল'চফি থাকিব লাগিব নাইবা এডুকেশ্যন উইথ চাইক'লজি ইকনমিক্স এইকেইটা ছাবজেক্ট আপোনালোকৰ থাকিব লাগিব লগতে যিসকলে পষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী কৰিছে ছ'চিয়েল ৱৰ্ক লেবাৰ এণ্ড ছ'চিয়েল ৱেলফেয়াৰ ছ'চিয়লজি এনথ্ৰপ'লজি বা ক্ৰমিনলজি আদিবোৰ ছাবজেক্টত তেওঁলোকো ইলিজিবল হ'ব এই পদকেইটাৰ কাৰণে এপ্লিকেশ্যন ফিজটো ইয়াতে আপোনালোকে চাব পাৰে জেনেৰেল আৰু ই ডব্লিউ এছ কেটেগৰীৰ কাৰণে দুশ সাতান্নব্বৈ টকা বিছ পইচা আপোনালোকে পে' কৰিব লাগিব এছ টি এছ চি অ' বি চি এম অ' বি চিৰ কাৰণে এশ সাতান্নব্বৈ টকা বিছ পইচা পে' কৰিব লাগিব বি পি এল আৰু পি ডব্লিউ বি ডিৰ কাৰণে সাতচল্লিছ টকা বিছ পইচাকৈ আপোনালোকে পে' কৰিব লাগিব গতিকে যদি ইণ্টাৰেষ্টেড হয় অৰ্হতাখিনি মিলিছে এইপ'কেইটাৰ কাৰণে সোনকালে আবেদন কৰি ল'ব ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংকটো পাই যাব তালৈ ভিজিট কৰি আপোনালোকে সবিশেষ চাই ল'ব তাৰপিছত আপোনালোকে ধুনীয়াকৈ এই পদকেইটাৰ কাৰণে আবেদনটো কৰিব পাৰিব আজিৰ দ্বিতীয়টো ভেকেঞ্চি আছিল আছাম ৰাইফলছৰ ফালৰ পৰা ইয়াতে চৌৰাল্লিছটা ৰাইফল মেন ৰাইফল অ' মেন আৰু ৱাৰেণ্ট অফিচাৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে আঠাইছ জানুৱাৰীলৈকে আপোনালোকে আবেদন কৰিব পাৰিব অফলাইন আৰু ইমেইল দুয়োটা মেথডৰ জৰিয়তে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব গতিকে মই ডিটেইলছখিনি আপোনালোকক জনাই আছোঁ ভিডিঅ'টো স্কিপ নকৰিব এতিয়া ৰাইফল মেন আৰু ৰাইফল অ'মেন জেনেৰেল ডিউটিৰ কাৰণে ট'টেল থাৰ্টি এইট এটা পদ আছে ৱাৰেণ্ট অফিচৰ পাৰ্চনেল এচিষ্টেণ্ট তাৰ কাৰণে এটা পদ আছে ৱাৰেণ্ট অফিচাৰ ড্ৰাফ্টমেন তাৰ কাৰণে এটা পদ আছে ৰাইফলমেন লাইনমেন ফিল্ড তাৰ কাৰণে এটা পদ আছে ৰাইফল মেন ৰিকভাৰী ভেহিকেল মেকানিক তাৰ কাৰণে এটা পদ আছে ৰাইফল মেন এক্স ৰে এচিষ্টেণ্ট তাৰ কাৰণে এটা পদ আছে আৰু ৰাইফল মেন প্লাম্বাৰ তাৰ কাৰণে এটা পদ আছে পাৰ্চনেল এচিষ্টেণ্ট পদটোৰ কাৰণে ওঠৰৰ পৰা পঁচিছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব ইডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ লগতে আপোনালোকৰ টাইপিং স্পীড থাকিব লাগিব এইট্টি ৱৰ্ড পাৰ মিনিট আৰু ট্ৰাঞ্চক্ৰিপশ্যনৰ কথা কৈছে ফিফটি ৱৰ্ড মিনিমাম ইংলিছত হ'ব লাগিব আৰু ছিক্সটি ফাইভ ৱৰ্ড মিনিমাম হিন্দীত কৰিব পাৰিব লাগিব নেক্সট পদটো আছিলে ৰাইফল মেন ৰাইফল অ' মেন জেনেৰেল ডিউটি তাৰ কাৰণেও ওঠৰৰ পৰা তেইছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে টেনথ পাছ বিচাৰিছে মাত্ৰ নেক্সট পদটো আছিলে লাইনমেন ফিল্ড তাৰ কাৰণেও ওঠৰৰ পৰা তেইছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব কোৱিফিকেশ্যন টেনথ পাছ লগতে আই টি আই ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিছিয়ান টেডত তেনেকৈ ৰিকভাৰী ভেহিকেল মেকানিক তাৰ কাৰণে ওঠৰৰ পৰা পঁচিছ বছৰ বিচাৰিছে লগতে ইয়াৰ কাৰণেও টেন্থ পাছ আৰু আই টি আই ডিপ্ল'মা থাকিব লাগিব ভেহিকেল মেকানিকৰ কাৰণে ড্ৰাফ্টমেন আছে তাৰ কাৰণে ওঠৰৰ পৰা পঁচিছ বছৰ ইয়াৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে লগতে আপোনালোকৰ আৰ্কিটেকচাৰেল এচিষ্টেণ্টশ্বিপ ফৰ্ম এনি ৰিকগনাইজড পলিটেকনিক কলেজৰ পৰা কৰা হ'ব লাগিব শেষত আছে প্লাম্বাৰ আৰু এক্স ৰে এচিষ্টেণ্ট তাৰ কাৰণে ওঠৰৰ পৰা তেইছ বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব প্লাম্বাৰ পদটোৰ কাৰণে আপোনালোকে টেন পাছ হ'ব লাগিব আৰু আই টি আই ডিপ্ল'মা থাকিব লাগিব প্লাম্বাৰ ডেটৰ কিন্তু এক্স ৰে এচিষ্টেণ্ট পদটোৰ কাৰণে আপোনালোকে টুৱেলভ পাছ কৰা হ'ব লাগিব লগতে ডিপ্ল'মা ইন ৰেডিঅ'লজি কৰা হ'ব লাগিব তেতিয়া আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব চ' এইখিনি আছিলে গোটেইকেইটা পদৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ডিটেইলছখিনি ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ আবেদন আচল পে' কৰিব নালাগে গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এই পতকেইটাৰ কাৰণে অফলাইন বা ইমেইলৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰে তাৰ কাৰণে আপোনালোকে ডিটেইলছখিনি চাই ল'ব এই চাইটটোলৈ ভিজিট কৰি ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে মই মেনশ্যন কৰি দিছোঁ আপোনালোকে তালৈ ভিজিট কৰিলে সবিশেষ চাব পাৰিব চ' এইখিনি আছিলে ডিটেইলছখিনি মই আপোনালোকক জনাই দিলোঁ যদি ইনফৰ্মেটিভ যেন লাগিছে লাইক এটা কৰি দিব বন্ধু বান্ধৱীও শ্বেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যনটোত ক্লিক কৰি দিব তেতিয়া আমাৰ সকলোবিলাক ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাব পাৰিব ধন্যবাদ